তৰডল ভাঙিল তৰডল তৰডল ভাঙিল তৰডল দুবছৰমান পূৰ্বে এই অঞ্চলত এই কুৰুৱাটী আৰু পলসনী সংযোগী এইখন দলং নিৰ্মাণ কৰিছিলে আৰু আচলতে ইয়াতে এই ছাত্ৰ ছাত্ৰীসকল দুয়োখন গাঁৱৰ ছাত্ৰ ছাত্ৰীসকল বিদ্যালয়লৈ যোৱাৰ কাৰণে তেওঁলোকে টৌচৰিয়া ব্যৱহাৰ কৰিছিলে আৰু এই বিষয়টো কেইবাটাও সংবাদ মাধ্যমত প্ৰচাৰ হোৱাৰ পিছত অসমৰ বিধানসভাৰ মজিয়াতো বিষয়টো উত্থাপন হৈছিলে আৰু তাৰ পিছতেই শাসক বিৰোধী সকলোৱেই ইয়াতে দলং বনোৱাৰ কাৰণে দলং বনোৱাৰ প্ৰতিযোগিতাত নামিছিল। ৰাজ্যসভাৰ সাংসদ তেতিয়াৰ ৰাজ্যসভাৰ সাংসদ ৰিপুণ বৰায়ো এখন দলং তাতে নিৰ্মাণ কৰি দিছিলে আৰু স্থানীয় বিধায়ক প্ৰমোদ বৰঠাকুৰৰ নেতৃত্বত এইখন দলং আজি যিখন দলং জহি গৈছে ভাঙি গৈছে এই দলংখন নিৰ্মাণ প্ৰায় 60 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰিছিলে। তেওঁৰ আত্মীয়ৰ দ্বাৰা এই দলংখন নিৰ্মাণ কৰিছিলে আৰু সেই সময়তেই অতি নিম্নমানৰ কাঠ অতি নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ কাৰণে এই দলংখন দুবছৰ সম্পূৰ্ণ নহওঁতে এই দলংখন জহি খহি আজি একেবাৰে ভাঙি গৈছে। দুবছৰমান পূৰ্বে এই অঞ্চলত এই কুৰুৱাটী আৰু পলসনী সংযোগী এইখন দলং নিৰ্মাণ কৰিছিলে আৰু আচলতে ইয়াতে এই ছাত্ৰ ছাত্ৰীসকল দুয়োখন গাঁৱৰ ছাত্ৰ ছাত্ৰীসকল বিদ্যালয়লৈ যোৱাৰ কাৰণে তেওঁলোকে টৌচৰিয়া ব্যৱহাৰ কৰিছিলে আৰু এই বিষয়টো কেইবাটাও সংবাদ মাধ্যমত প্ৰচাৰ হোৱাৰ পিছত অসমৰ বিধানসভাৰ মজিয়াতো বিষয়টো উত্থাপন হৈছিলে আৰু তাৰ পিছতেই শাসক বিৰোধী সকলোৱেই ইয়াতে দলং বনোৱাৰ কাৰণে দলং বনোৱাৰ প্ৰতিযোগিতাত নামিছিল। ৰাজ্যসভাৰ সাংসদ তেতিয়াৰ ৰাজ্যসভাৰ সাংসদ ৰিপুণ বৰায়ো এখন দলং তাতে নিৰ্মাণ কৰি দিছিলে আৰু স্থানীয় বিধায়ক প্ৰমোদ বৰঠাকুৰৰ নেতৃত্বত এইখন দলং আজি যিখন দলং জহি গৈছে ভাঙি গৈছে এই দলংখন নিৰ্মাণ প্ৰায় 60 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰিছিলে। তেওঁৰ আত্মীয়ৰ দ্বাৰা এই দলংখন নিৰ্মাণ কৰিছিলে আৰু সেই সময়তেই অতি নিম্নমানৰ কাঠ অতি নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ কাৰণে এই দলংখন দুবছৰ সম্পূৰ্ণ নহওঁতে এই দলংখন জহি খহি আজি একেবাৰে ভাঙি গৈছে। দুবছৰমান পূৰ্বে এই অঞ্চলত এই কুৰুৱাটী আৰু পলসনী সংযোগী এইখন দলং নিৰ্মাণ কৰিছিলে আৰু আচলতে ইয়াতে এই ছাত্ৰ ছাত্ৰীসকল দুয়োখন গাঁৱৰ ছাত্ৰ ছাত্ৰীসকল বিদ্যালয়লৈ যোৱাৰ কাৰণে তেওঁলোকে টৌচৰিয়া ব্যৱহাৰ কৰিছিলে আৰু এই বিষয়টো কেইবাটাও সংবাদ মাধ্যমত প্ৰচাৰ হোৱাৰ পিছত অসমৰ বিধানসভাৰ মজিয়াতো বিষয়টো উত্থাপন হৈছিলে আৰু তাৰ পিছতেই শাসক বিৰোধী সকলোৱেই ইয়াতে দলং বনোৱাৰ কাৰণে দলং বনোৱাৰ প্ৰতিযোগিতাত নামিছিল। ৰাজ্যসভাৰ সাংসদ তেতিয়াৰ ৰাজ্যসভাৰ সাংসদ ৰিপুণ বৰায়ো এখন দলং তাতে নিৰ্মাণ কৰি দিছিলে আৰু স্থানীয় বিধায়ক প্ৰমোদ বৰঠাকুৰৰ নেতৃত্বত এইখন দলং আজি যিখন দলং জহি গৈছে ভাঙি গৈছে এই দলংখন নিৰ্মাণ প্ৰায় 60 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰিছিলে। তেওঁৰ আত্মীয়ৰ দ্বাৰা এই দলংখন নিৰ্মাণ কৰিছিলে আৰু সেই সময়তেই অতি নিম্নমানৰ কাঠ অতি নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ কাৰণে এই দলংখন দুবছৰ সম্পূৰ্ণ নহওঁতে এই দলংখন জহি খহি আজি একেবাৰে ভাঙি গৈছে।